বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ আপোনালোক আটাইৰে ভাল। মই আজি আপোনালোকক মই হাতে পৰা এযোৰ কাপোৰ দেখুৱাব ওলাইছোঁ। আহকচোন কাপোৰযোৰ চাই লওঁ। প্ৰথমতে ইয়াৰ চাদৰখন দেখাই লৈছোঁ। এইখন পলিপাতৰ ৰিহা চাদৰ হয়, এইবোৰ বজাৰত সহজতে পোৱা যায়। আৰু ইয়াৰ লগতে মিলাই পেলাই মই মেখেলা আৰু ব্লাউজটো কৰিছিলোঁ। মেখেলাখন এইখন গুজৰাটী ডিজাইন কৰিছিলোঁ। এইটো ফুলটোত মই দুটা ৰঙেই ব্যৱহাৰ কৰিছোঁ আৰু সেই দুটা ৰঙে সাল সলনি কৰি দিছোঁ। ইয়াত আৰু সূতাটো মই টু প্লাই ঊণ ব্যৱহাৰ কৰিছিলোঁ। এই ঊণটোৰ কেতিয়াও ৰং নাযায়। এয়া এইটো ব্লাউজ হয়। ইয়াৰে ডিজাইনটো এনেকুৱাকৈ পিঠিত দি দিছোঁ আৰু ইয়াৰ হাতত দি দিছোঁ। বন্ধু বান্ধৱীসকল, কাপোৰযোৰ কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব দেই। আৰু মোৰ চেনেলটো শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব, লগতে কাষতে থকা বেল আইকনটো দবাই থাকিব। বলকচোন কাপোৰযোৰৰ এটা ভিডিঅ' চাই লওক।